বৃন্দাবনী বস্ত্ৰৰ লগত অসমৰ ৰাইজৰ এক আৱেগিক সম্পৰ্ক আছে। কাৰণ মহাপুৰুষ শংকৰদেৱে বৰপেটাৰ তাঁতীকুছিৰ তাঁতীসকলৰ দ্বাৰা এই বস্ত্ৰ নিৰ্মাণ কৰিছিল, এই কথাটো আমি সকলোৱে জানো। আৰু এই গোটেই বিষয়টোৰ লগত অসমৰ ৰাইজৰ এটা আৱেগ সম্পৰ্ক জড়িত হৈ আছে, বা আমি আৱেগিকভাৱে এই বিষয়টোৰ সৈতে জড়িত। কিন্তু এই বিষয়টোক ব্যৱহাৰ কৰিয়ে বিজেপি দলে যোৱা নিৰ্বাচনৰ সময়ত কেইবাটাও বিষয় উত্থাপন কৰিছিল অসমৰ ৰাইজৰ সন্মুখত। তেওঁলোকে মহাপুৰুষজনাৰ আদৰ্শৰ প্ৰতি বেছি আকৰ্ষিত অনুভৱ কৰিবলৈ, ৰাইজক যেন অনুভৱ কৰাবলৈ গৈছিল যে তেওঁলোকে মহাপুৰুষজনৰ আদৰ্শক যেন তেখেতসকলে অকল শ্ৰদ্ধা কৰে। আৰু সেই উদ্দেশ্য সন্মুখত ৰাখি তেওঁলোকে বৃন্দাবনী বস্ত্ৰ, য'ত অসমৰ আৱেগ, অসমৰ ৰাইজৰ আৱেগ জড়িত হৈ আছে, সেই বৃন্দাবনী বস্ত্ৰ অসমলৈকে উভতাই অনাৰ বা অসমৰ ৰাইজক দেখুৱাবৰ কাৰণে শংকৰদেৱ কলাক্ষেত্ৰত তেওঁলোকে প্ৰদৰ্শন কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম বুলি নিৰ্বাচনী প্ৰতিশ্ৰুতি দিছিল। আৰু ইয়াৰ কাৰণে তেওঁলোকে 2 কোটি টকাও ধাৰ্য কৰিছিল বাজেটত 2016 চনত। কিন্তু পৰৱৰ্তী সময়ত দেখা গ'ল তেওঁলোকৰ সেই সময়ৰ দলৰ সভাপতি আৰু বৰ্তমানৰ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই তেখেতে ব্ৰিটিছ মিউজিয়াম ভ্ৰমণ কৰিলে, তেওঁলোকে ফ্ৰান্সৰ মিউজিয়াম ভ্ৰমণ কৰিলে, য'ত বৃন্দাবনী বস্ত্ৰ আছে বুলি ইতিমধ্যে উল্লেখ কৰা হৈছে বা আমি সকলোৱে অৱগত। আৰু তেওঁলোকৰ বিষয়বৰ্গৰ লগত কথা পাতিলে, আনকি ব্ৰিটিছ মিউজিয়াম কৰ্তৃপক্ষই বৃন্দাবনী বস্ত্ৰ অসমলৈকে আনিবলৈ তেওঁ তেখেতসকলে অনুমতি প্ৰদান কৰিলে, যদিহে অসম চৰকাৰে সম্পূৰ্ণ নীতি নিয়ম মানি ইয়াৰ কাৰণে কৰিবলগীয়া সকলো নীতি নিয়মৰ মাজেৰে যদি বৃন্দাবনী বস্ত্ৰ অসমলৈকে অনা হয় তেওঁলোকে তাত অনুমতি দিব, এই কথা তেওঁলোকে জনালে। তাৰ পৰৱৰ্তী সময়ত কিন্তু অসম চৰকাৰে যোৱা 7টা বছৰত কিন্তু এই সম্পৰ্কে বিশেষ একো কৰাৰ আৱশ্যক নপৰিল, বৰং ইয়াৰ পৰিৱৰ্তে তেওঁলোকে বিভিন্ন যুক্তি দিয়া আমি লক্ষ্য কৰিলোঁ বা বিভিন্ন কথা তেওঁলোকে ক'বলৈ ধৰিলে। তেওঁলোকে ক'লে যে আনকি এই ক্ষেত্ৰত ইন্দিৰা গান্ধী নেশ্যনেল চেণ্টাৰ ফৰ আৰ্টছ নামৰ এটা সংগঠন, যিটো সংগঠনক কেন্দ্ৰীয় চৰকাৰে দায়িত্ব অৰ্পণ কৰা বুলি তেওঁলোকে জনালে। পৰৱৰ্তী সময়ত এই সংগঠনটোৰ কি কাম কাজ আগবাঢ়িলে সেইটো তেওঁলোকে চোৱা চিতা কৰা নাই বা অসমৰ ৰাজ্যক জনোৱা নাই। আৰু সেই যি 2 কোটি টকা ধাৰ্য কৰিছিল বৃন্দাবনী বস্ত্ৰ আনিবৰ কাৰণে, সেই 2 কোটি টকা কি কৰিলে, ক'ত খৰচ হ'ল, এই গোটেই কথাবিলাক কিন্তু ৰাইজক এটা অন্ধকাৰত ৰাখিছে। আমি অসম চৰকাৰক দাবী জনাইছোঁ, অসম তৃণমূল কংগ্ৰেছ দলে, যে আপোনালোকে কিছুমান নালাগিবলগীয়া কথাত লাগি থকাতকৈ মহাপুৰুষজনৰ নামত যি প্ৰতিশ্ৰুতি দিছিল, মহাপুৰুষজনৰ নামত দিয়া এই প্ৰতিশ্ৰুতি আপোনালোকে শীঘ্ৰে পূৰণ কৰক, নহ'লে আমি ধৰি লওক মহাপুৰুষজনক আপোনালোকে অপমান কৰিছে, আমি ধৰি লওক এই বিষয়টোক লৈ। কাৰণ মহাপুৰুষজনৰ নামত, মহাপুৰুষজনৰ সৃষ্টি বৃন্দাবনী বস্ত্ৰ আপোনালোকে অসমলৈকে আনি অসমৰ ৰাইজক দেখুৱাম বুলি কৈছিল, অসমত প্ৰদৰ্শিত হ'ব বুলি কোৱাৰ পিছত যোৱা 7টা বছৰ আপোনালোকে কিয় কৰিব নোৱাৰিলে? আমাৰ প্ৰথম দাবী আপোনালোকে এই বিষয়ত, আপোনালোকে বৃন্দাবনী বস্ত্ৰ অসমলৈকে ঘূৰাই আনক, অসমৰ ৰাইজক দেখুৱাওক, আৰু গোটেই বিষয়টো লৈ 2 কোটি টকা ক'ত খৰচ কৰিলে, কি পৰ্যায়ত আছে, এই গোটেই কথাবোৰ লৈ আমি এখন শ্বেতপত্ৰ প্ৰকাশ কৰিবলৈ আমি অসম চৰকাৰৰ দাবী জনাইছোঁ। বৃন্দাবনী বস্ত্ৰৰ লগত অসমৰ ৰাইজৰ এক আৱেগিক সম্পৰ্ক আছে। কাৰণ মহাপুৰুষ শংকৰদেৱে বৰপেটাৰ তাঁতীকুছিৰ তাঁতীসকলৰ দ্বাৰা এই বস্ত্ৰ নিৰ্মাণ কৰিছিল, এই কথাটো আমি সকলোৱে জানো। আৰু এই গোটেই বিষয়টোৰ লগত অসমৰ ৰাইজৰ এটা আৱেগ সম্পৰ্ক জড়িত হৈ আছে, বা আমি আৱেগিকভাৱে এই বিষয়টোৰ সৈতে জড়িত। কিন্তু এই বিষয়টোক ব্যৱহাৰ কৰিয়ে বিজেপি দলে যোৱা নিৰ্বাচনৰ সময়ত কেইবাটাও বিষয় উত্থাপন কৰিছিল অসমৰ ৰাইজৰ সন্মুখত। তেওঁলোকে মহাপুৰুষজনাৰ আদৰ্শৰ প্ৰতি বেছি আকৰ্ষিত অনুভৱ কৰিবলৈ, ৰাইজক যেন অনুভৱ কৰাবলৈ গৈছিল যে তেওঁলোকে মহাপুৰুষজনৰ আদৰ্শক যেন তেখেতসকলে অকল শ্ৰদ্ধা কৰে। আৰু সেই উদ্দেশ্য সন্মুখত ৰাখি তেওঁলোকে বৃন্দাবনী বস্ত্ৰ, য'ত অসমৰ আৱেগ, অসমৰ ৰাইজৰ আৱেগ জড়িত হৈ আছে, সেই বৃন্দাবনী বস্ত্ৰ অসমলৈকে উভতাই অনাৰ বা অসমৰ ৰাইজক দেখুৱাবৰ কাৰণে শংকৰদেৱ কলাক্ষেত্ৰত তেওঁলোকে প্ৰদৰ্শন কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম বুলি নিৰ্বাচনী প্ৰতিশ্ৰুতি দিছিল। আৰু ইয়াৰ কাৰণে তেওঁলোকে 2 কোটি টকাও ধাৰ্য কৰিছিল বাজেটত 2016 চনত। কিন্তু পৰৱৰ্তী সময়ত দেখা গ'ল তেওঁলোকৰ সেই সময়ৰ দলৰ সভাপতি আৰু বৰ্তমানৰ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই তেখেতে ব্ৰিটিছ মিউজিয়াম ভ্ৰমণ কৰিলে, তেওঁলোকে ফ্ৰান্সৰ মিউজিয়াম ভ্ৰমণ কৰিলে, য'ত বৃন্দাবনী বস্ত্ৰ আছে বুলি ইতিমধ্যে উল্লেখ কৰা হৈছে বা আমি সকলোৱে অৱগত। আৰু তেওঁলোকৰ বিষয়বৰ্গৰ লগত কথা পাতিলে, আনকি ব্ৰিটিছ মিউজিয়াম কৰ্তৃপক্ষই বৃন্দাবনী বস্ত্ৰ অসমলৈকে আনিবলৈ তেওঁ তেখেতসকলে অনুমতি প্ৰদান কৰিলে, যদিহে অসম চৰকাৰে সম্পূৰ্ণ নীতি নিয়ম মানি ইয়াৰ কাৰণে কৰিবলগীয়া সকলো নীতি নিয়মৰ মাজেৰে যদি বৃন্দাবনী বস্ত্ৰ অসমলৈকে অনা হয় তেওঁলোকে তাত অনুমতি দিব, এই কথা তেওঁলোকে জনালে। তাৰ পৰৱৰ্তী সময়ত কিন্তু অসম চৰকাৰে যোৱা 7টা বছৰত কিন্তু এই সম্পৰ্কে বিশেষ একো কৰাৰ আৱশ্যক নপৰিল, বৰং ইয়াৰ পৰিৱৰ্তে তেওঁলোকে বিভিন্ন যুক্তি দিয়া আমি লক্ষ্য কৰিলোঁ বা বিভিন্ন কথা তেওঁলোকে ক'বলৈ ধৰিলে। তেওঁলোকে ক'লে যে আনকি এই ক্ষেত্ৰত ইন্দিৰা গান্ধী নেশ্যনেল চেণ্টাৰ ফৰ আৰ্টছ নামৰ এটা সংগঠন, যিটো সংগঠনক কেন্দ্ৰীয় চৰকাৰে দায়িত্ব অৰ্পণ কৰা বুলি তেওঁলোকে জনালে। পৰৱৰ্তী সময়ত এই সংগঠনটোৰ কি কাম কাজ আগবাঢ়িলে সেইটো তেওঁলোকে চোৱা চিতা কৰা নাই বা অসমৰ ৰাজ্যক জনোৱা নাই। আৰু সেই যি 2 কোটি টকা ধাৰ্য কৰিছিল বৃন্দাবনী বস্ত্ৰ আনিবৰ কাৰণে, সেই 2 কোটি টকা কি কৰিলে, ক'ত খৰচ হ'ল, এই গোটেই কথাবিলাক কিন্তু ৰাইজক এটা অন্ধকাৰত ৰাখিছে। আমি অসম চৰকাৰক দাবী জনাইছোঁ, অসম তৃণমূল কংগ্ৰেছ দলে, যে আপোনালোকে কিছুমান নালাগিবলগীয়া কথাত লাগি থকাতকৈ মহাপুৰুষজনৰ নামত যি প্ৰতিশ্ৰুতি দিছিল, গতিকে মহাপুৰুষজনৰ নামত দিয়া এই প্ৰতিশ্ৰুতি আপোনালোকে শীঘ্ৰে পূৰণ কৰক, নহ'লে আমি ধৰি লওক মহাপুৰুষজনক আপোনালোকে অপমান কৰিছে, আমি ধৰি লওক এই বিষয়টোক লৈ।
মহাপুৰুষজনৰ নামত মহাপুৰুষজনৰ সৃষ্টি বৃন্দাবনী বস্ত্ৰ আপোনালোকে অসমলৈকে আনি অসমৰ ৰাইজক দেখুৱাম বুলি কৈছিল, অসমত প্ৰদৰ্শিত হ'ব বুলি কোৱাৰ পিছত আজি 7টা বছৰ আপোনালোকে কিয় কৰিব নোৱাৰিলে? আমাৰ প্ৰথম দাবী আপোনালোকে এই বিষয়ত আপোনালোকে বৃন্দাবনী বস্ত্ৰ অসমলৈকে ঘূৰাই আনক, অসমৰ ৰাইজক দেখুৱাওক আৰু গোটেই বিষয়টোলৈ 2 কোটি টকা কত খৰচ কৰিলে আৰু কি পৰ্যায়ত আছে, এই গোটেই কথাবোৰ লৈ আমি এখন শ্বেতপত্ৰ প্ৰকাশ কৰিবলৈ আমি অসম চৰকাৰৰ ওচৰত দাবী জনাইছোঁ।